শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। এটি অতি জৰুৰী আৰু স্পৰ্শকাতৰ বিষয় আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিম। ইতিমধ্যে আপোনালোকে জানে প্ৰত্যেকখন বিদ্যালয়ৰ বাবে এটিকৈ টেবলেট দিয়াৰ বাবে ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু যিবিলাক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা বেছি সেই বিদ্যালয়ত দুটাকৈ টেবলেট প্ৰদান কৰা হ'ব। এতিয়া কথা হ'ল, আগতে যেতিয়া আমি বিদ্যালয়ত গৈছিলোঁ, যোৱাৰ সময়ত আমাৰ এটেণ্ডেঞ্চত আমি কিবা এটা টাইমত চহী কৰিছিলোঁ আৰু অহাৰ টাইমত আমি চহী কৰিছিলোঁ, কেতিয়াবা সোনকালে কেতিয়াবা দেৰিকৈ। কিন্তু এতিয়া যিহেতু এটেণ্ডেঞ্চটো আমাৰ অনলাইন হ'ব, আমি বিদ্যালয়ত কিমান সময় উপস্থিত থাকিব লাগিব বা ৰাতিপুৱা কিমান সময়ত আমি আমাৰ উপস্থিতি অনলাইনত দিব লাগিব বা ভাতিবেলা আহিলে কিমান সময়ত দিব লাগিব, সেই কথাটো আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম। হয়তো অফিচৰ ফালৰ পৰা স্পষ্টকৈ এদিন নিৰ্দেশনা আহিব পাৰে, তথাপিও তাৰ আগতে যিহেতু বিদ্যালয়বিলাক কেনেকুৱা ধৰণে পৰিচালিত হ'ব লাগিব তাৰ কাৰণে এখন শৈক্ষিক দিনপঞ্জী আছে। এই শৈক্ষিক দিনপঞ্জীত উপস্থিতি কেইটা বজাত হ'ব লাগিব আৰু বিদ্যালয়ৰ পৰা কেইটা বজাত যাব লাগিব সেইটো স্পষ্টকৈ এবাৰ নিৰ্দেশ উল্লেখ কৰিছে। এই কথাখিনি আপোনালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। LP, ME, হাই স্কুল, হায়াৰ ছেকেণ্ডাৰী সকলো শিক্ষকৰ কাৰণে মই উপস্থিতি সময় আৰু যোৱাৰ সময় দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। এইখন হৈছে 2023 আৰু 24 বৰ্ষৰ প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে এই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে প্ৰস্তুত কৰা শৈক্ষিক দিনপঞ্জী। ইয়াতে আমাৰ শৈক্ষিক দিনপঞ্জীত উল্লেখ আছে আমি বিদ্যালয়ত কেই বজাত আহিব লাগিব আৰু বিদ্যালয়ত কেই বজাত বিদ্যালয়ৰ পৰা যাব লাগিব। আপোনালোকে দিনপঞ্জীখন খুলি চোৱাৰ অলপ পিছতে, কিছু সময় পিছতে আপুনি দেখা পাব এনেকুৱা ধৰণৰ এটি পেজ দেখা পাব। এই পেজটোত এটা কথা উল্লেখ আছে, বিদ্যালয়ৰ সময়সূচী, অৰ্থাৎ বিদ্যালয়ৰ এই সময় কথাখিনি উল্লেখ আছে। প্ৰাক প্ৰাথমিক শ্ৰেণীৰ শিশুৰ বাবে নিৰ্ধাৰিত 4 ঘণ্টা সময় তলত দিয়া ধৰণে ভাগ কৰি ল'ব পাৰিব, অৰ্থাৎ প্ৰাক প্ৰাথমিকৰ শিশুসকলৰ কাৰণে এই সময়খিনি উল্লেখ কৰা আছে। আৰু অন্যান্য ছাত্ৰ ছাত্ৰীসকলে 6:25 9:25 বিদ্যালয়ত থাকিব লাগিব, অৰ্থাৎ 6:25 বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকল থাকিব লাগিব, মানে সমসাময়িকভাৱে আমিও 6:25 বিদ্যালয়ত উপস্থিত থাকিব লাগিব, অৰ্থাৎ আমি 8:45 পৰা 3:25 বিদ্যালয়ত উপস্থিত থাকিব লাগিব। এইখনৰ শৈক্ষিক দিনপঞ্জীৰ মতে যদি আমাৰ মোবাইলৰ এই টেবলেটৰ এটেণ্ডেঞ্চৰ টাইমটো ছেটিং কৰা হয় বা সেইমতে যদি নিৰ্দেশনা আহে, ইয়াতকৈ বেলেগ নিৰ্দেশনা আহিলে নিশ্চয় বেলেগ হ'ব, কিন্তু একাডেমিক কেলেণ্ডাৰ মতে আমি যদি চলিবৰ কাৰণে যাওঁ তেতিয়াহ'লে 9:00 পৰা 9:25 আহিব। ইয়াৰ লগতে আমাৰ আন এখন এই হেৰি টাইম টেবুল ইয়াতে দিয়া আছে, অৰ্থাৎ চৰকাৰৰ ফালৰ পৰা এখন এই টাইম টেবুল প্ৰস্তুত কৰি দিয়া হৈছে আৰু আমাক তেনেকুৱা ধৰণে টাইম টেবুল প্ৰস্তুত কৰি ল'বৰ কাৰণে নিৰ্দেশনা আছে। অৰ্থাৎ ৰুটিনৰ কথা ক'ব গৈছোঁ, এই ৰুটিনখন কেনেকুৱা ধৰণে প্ৰস্তুত কৰিছে আৰু ৰুটিনখনত কি সময় উল্লেখ কৰা হৈছে সেইটো যদি আমি এবাৰ চাবৰ কাৰণে চেষ্টা কৰোঁ, তেতিয়াও আমি এই কথাটো ভালদৰে গম পাবৰ কাৰণে সক্ষম হ'ম। ইয়াতে চাওক, দৈনিক সময়ৰ তালিকাৰ আৰ্হি এই প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে। ইয়াতে চাওক, সময় কেতিয়াও দিছে 9:15 পৰা প্ৰাতঃসভা, অৰ্থাৎ 8:45 আপুনি আহিব পাৰে, আহিব লাগে, অলপ সময় থাকি 9:15 পৰা এই চাফাইৰ প্ৰাতঃসভা দিছে। কিন্তু 15 মিনিটত যিহেতু প্ৰাতঃসভাটো সম্পূৰ্ণ হৈ নুঠে, বাৰু যে নহওক আমি 9:00 বুলি ধৰিলোঁ, 9:00 আপুনি বিদ্যালয়ত উপস্থিত হ'ল আৰু এটা ডাঙৰকৈ দেখুৱাইছোঁ 9:00 পৰা 9:15 9:00 এইফালে একেবাৰে শেষত চাওক আপোনালোকে 2:45 পৰা 3:25 অষ্টম পিৰিয়ড, অৰ্থাৎ ইমানখিনি সময় আমি বিদ্যালয়ত উপস্থিত থাকিব লাগিব। এতিয়া এইখন হৈছে আমাৰ LP আৰু ME কাৰণে। হাইস্কুলৰ কাৰণে কেনেকুৱা ধৰণৰ শৈক্ষিক দিনপঞ্জী হ'ব সেই কথাখিনি আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। ছাৰ বাইদেউসকল, এইখন অসম মাধ্যমিক শিক্ষা পৰিষদ অৰ্থাৎ বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যনৰ তৰফৰ পৰা প্ৰকাশ পৰা একাডেমিক কেলেণ্ডাৰ আৰু এই একাডেমিক কেলেণ্ডাৰখন হাইস্কুলৰ কাৰণে প্ৰস্তুত কৰা হৈছে 2023 আৰু 24 বৰ্ষৰ। এতিয়া ইয়াতে আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰক, ইয়াতে বৰ সুন্দৰকৈ এই কথাখিনি উল্লেখ আছে যে কি কেতিয়া
আমাৰ বিদ্যালয় আৰম্ভ হ'ব আৰু আমাৰ বিদ্যালয় কেতিয়া শেষ হ'ব। আমি যদি তলফালে ক্ৰমান্বয়ে গৈ থাকোঁ, গৈ থাকিলে আমি দেখা পাম ইয়াতে দুখন টাইম টেবুল প্ৰস্তুত কৰি দিয়া হৈছে। এখন মডেল ৰুটিন ফৰ হাই স্কুল আৰু মডেল ৰুটিন ফৰ হাই স্কুল। এই ইয়াতে চাওক, ইয়াতেও আগতে দেখুওৱাৰ দৰে আমাৰ টাইম টেবুলটো বৰ সুন্দৰকৈ দিয়া হৈছে। ইয়াতে চাওক, 9 বজাৰ পৰা 9:15 এই মানে প্ৰাৰ্থনা মৰ্ণিং এছেম্বলি, ইয়াতে 9 বজাত আৰম্ভ হৈছে। ডাঙৰকৈ দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ। ওপৰতো চাওক, 9 বজাৰ পৰা 9:35 9:00 পৰা 3:25 বুলি আছে। আৰু ইয়াতে চাওক, এয়া 9 বজাত আৰম্ভ হৈছে আৰু এইফালে গৈ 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 এই ৰুটিনখন শেষ হৈছে 3:25, অৰ্থাৎ এল পি আৰু এম ইৰ লগতে হাইস্কুলৰ শিক্ষক শিক্ষয়িত্ৰীসকলেও 3:25 উপস্থিত থাকিব লাগিব। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত মই হায়াৰ ছেকেণ্ডাৰী স্কুলৰ শিক্ষকসকলে কেইবজালৈকে উপস্থিত থাকিব লাগিব এই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম। লগতে মই আপোনালোকক আন এটা কথা কৈ থৈ দিছোঁ, কিবা কাৰণত এই একাডেমিক কেলেণ্ডাৰখনৰ সলনিও অফিচৰ ফালৰ পৰা বেলেগ নিৰ্দেশনা আহিব পাৰে যে কি, আপুনি বিদ্যালয়ত ইমান সময়ৰ পৰা ইমান সময়লৈকে উপস্থিত থাকিব লাগিব, তেতিয়া হয়তো এই একাডেমিক কেলেণ্ডাৰখনৰ কিছু সালসলনি হ'ব। কিন্তু বৰ্তমান একাডেমিক কেলেণ্ডাৰত উল্লেখ থকা অনুসৰি আমি 9 বজাৰ পৰা 3:25 বিদ্যালয়ত উপস্থিত থাকিব লাগিব। শ্ৰদ্ধা চাৰ বাইদেউসকল, আজি মই ভিডিঅ'টোৰ জৰিয়তে আমাৰ দৈনিক যিখন ৰুটিনখনৰ কথা কোৱাৰ লগতে কিমান সময়ত বিদ্যালয়ত উপস্থিত হ'ব লাগে আৰু কিমান সময়লৈকে বিদ্যালয়ত থাকিব লাগে সেই কথাটো কৈছোঁ। আপোনালোকে এই ভিডিঅ'টো যদি ইনফৰ্মেটিভ বুলি ভাবিছে, অনুগ্ৰহ কৰি আপোনালোকৰ লগৰ শিক্ষক বন্ধু বান্ধৱীসকললৈকে ফৰৱাৰ্ড কৰক, তেওঁলোকে যাতে কথাখিনি গম পায় আৰু টেবলেটৰ জৰিয়তে উপস্থিতি দিয়াৰ যিখিনি কাৰ্য, সেই কাৰ্যখিনি যাতে গম পাবৰ কাৰণে সক্ষম হয়। লগতে আপোনালোকক কওঁ, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে জৰুৰী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি পোনপ্ৰথমবাৰৰ কাৰণে এই ইউটিউব চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি এই অল ন'টিফিকেশ্যন প্ৰেছ কৰি থবৰ কাৰণে নাপাহৰিব। শ্ৰদ্ধা চাৰ বাইদেউসকল, ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব।